নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, এক্সাম এস্পাৰেণ্ট আসাম চেনেলটোলৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি কেইটামান অতি গুৰুত্বপূৰ্ণ জেনেৰেল ছায়েন্স বা সাধাৰণ বিজ্ঞানৰ প্ৰশ্নোত্তৰ লৈ আহিছোঁ। আগন্তুক আসাম পুলিচ SI এক্সাম লগতে DHS আৰু APSC JEE এক্সামৰ কাৰণেও খুবেই গুৰুত্বপূৰ্ণ। গতিকে আহকচোন, বেছি দেৰি নকৰি আমি ভিডিঅ'টিলৈ আগবাঢ়ো। ইয়াত প্ৰথম প্ৰশ্নটি সুধিছে, ৰিকেট এণ্ড অষ্টিঅ'মেলেছিয়া ইজ কজ ডিউ টু দি ডেফিচিয়েঞ্চি অফ। চ' ৰিকেট আৰু অষ্টিঅ'মেলেছিয়া নামৰ যিটো ৰোগ আছে, এই ৰোগটো কিহৰ অভাৱত দেখা দিয়ে? আনচাৰটো হৈছে ভিটামিন ডি বা ভিটামিন ডি। চ' ভিটামিন ডিৰ যদি অভাৱ হয় মানুহৰ শৰীৰত, তেতিয়া ৰিকেট ৰোগে দেখা দিব পাৰে। আৰু এই কুৱেশ্যনটো প্ৰায় ৰিপিট হৈ থাকে পৰীক্ষাবোৰত, গতিকে আপোনালোকে মনত ৰাখিব, ৰিকেট ৰোগ কি ভিটামিনৰ অভাৱত হয়? আনচাৰ হ'ব ভিটামিন ডি। খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। আৰু এই যিখিনি প্ৰশ্নোত্তৰ আজিৰ ভিডিঅ'ত মই লৈ আহিছোঁ, এই প্ৰশ্নোত্তৰখিনি জেনেৰেল ছায়েন্সৰ একদম বেছিক লেভেলৰ প্ৰশ্ন হয়, আৰু প্ৰায়বোৰ কম্পিটিটিভ এক্সামতেই মিনিমাম দুটাকৈ হ'লেও বা এটা বা দুটা হ'লেও ছায়েন্সৰ প্ৰশ্ন থাকেই। বিশেষকৈ ডিজিজবোৰৰ লগত জড়িত প্ৰশ্ন থাকে, কি ভিটামিনৰ অভাৱত কি ডিজিজ হয়, এনেকুৱা ধৰণৰ, গতিকে ইম্পৰ্টেণ্ট হয়। নেক্সট প্ৰশ্নটিত আমাক সুধিছে, স্কাৰ্ভি ইজ কজ ডিউ টু দি ডেফিচিয়েঞ্চি অফ। চ' স্কাৰ্ভি ৰোগ কিহৰ অভাৱত হয়? অ'কে, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। আনচাৰ হৈছে ভিটামিন চি। চ' আপোনাৰ শৰীৰত যদি ভিটামিন চিৰ পৰিমাণ কম হয় বা ভিটামিন চিৰ অভাৱ হয়, তেতিয়া স্কাৰ্ভি ৰোগে দেখা দিব পাৰে। অ'কে, নেক্সট প্ৰশ্ন, হোৱাট ডু ইউ মিন বাই IUCN? অ'কে, চ' IUCNৰ ফুল ফৰ্মটো সুধিছে, আৰু মই আগৰ ভিডিঅ' এটাত আপোনালোকলৈ এই প্ৰশ্নটি আগবঢ়াইছিলোঁ যে IUCNৰ ফুল ফৰ্মটো কি হয় জনাবচোন, আৰু বহুতেই মোক কমেণ্ট কৰি ইয়াৰ শুদ্ধ আনচাৰটি জনাইছিলে। IUCNৰ ফুল ফৰ্মটো হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এণ্ড নেচাৰেল ৰিচোৰ্চেছ। চ' মনত ৰাখিব আপোনালোকে, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, আৰু শ্বৰ্ট ফৰ্মবিলাকৰ ফুল ফৰ্মবিলাক লিখিবলৈ আহে, গতিকে এনেকুৱা ধৰণৰ টপিকবোৰো আপোনালোকে চাব ভালকৈ। নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। নেক্সট প্ৰশ্ন আমাক সুধিছে, হুইচ গেছ লিড টু গ্ল'বেল ৱাৰ্মিং? আমি সকলোৱে জানো বৰ্তমান আমাৰ পৃথিৱীত গোলকীয় উষ্ণতা বৃদ্ধিৰ যথেষ্ট গোলকীয় উষ্ণতা বৃদ্ধি হৈছে। তাৰ যিটো মুখ্য গেছ বা কোনটো গেছে প্ৰাইমাৰী গেছ হয় গোলকীয় উষ্ণতা বৃদ্ধিৰ কাৰণে বা গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে, সেইটো প্ৰশ্নত সুধিছে। আনচাৰ হ'ব কাৰ্বন ডাই অক্সাইড। গতিকে যদি প্ৰশ্নত আমাক সোধে যে প্ৰাইমাৰী গেছ লিড টু গ্ল'বেল ৱাৰ্মিং, তেতিয়া আনচাৰ হ'ব কাৰ্বন ডাই অক্সাইড। বেলেগ যথেষ্ট সংখ্যক গেছ আছে যাৰ ফলত গ্ল'বেল ৱাৰ্মিং হৈছে, কিন্তু মুখ্যভাৱে কাৰ্বন ডাই অক্সাইডৰ কাৰণে গোলকীয় উষ্ণতা বৃদ্ধিটো হৈ আছে। অ'কে, নেক্সট প্ৰশ্ন, হুইচ গেছ লিড টু অ'জন ডিপ্লিশ্যন? খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যে অ'জন ডিপ্লিশ্যন কোনটো গেছৰ কাৰণে হৈছে। আমি সকলোৱে জানো আমাৰ পৃথিৱীত অ'জন লেয়াৰ এটা আছে বা অ'জন স্তৰ আছে, আৰু এই অ'জন স্তৰটোৱে আমাক অতি বেঙুনীয়া বা আল্ট্ৰাভায়লেট যিটো ৰশ্মি আছে তাৰ পৰা প্ৰটেকশ্যন কৰে আমাৰ মানুহক আৰু আন আন জীৱ জন্তুসমূহক। কিন্তু লাহে লাহে কি হৈছে, এই অ'জন স্তৰটো ডিপ্লিট হ'বলৈ ধৰিছে বা ক্ষয় যাবলৈ ধৰিছে। অ'কে, চ' কোনটো গেছৰ কাৰণে বেছিকেলি এই অ'জন স্তৰটো ডিপ্লিট হৈছে? আনচাৰটো হৈছে ক্ল'ৰ ফ্ল'ৰ কাৰ্বন। খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়, আহি থাকে এই এনেধৰণৰ প্ৰশ্নসমূহ। গতিকে ক্ল'ৰ ফ্ল'ৰ কাৰ্বন নামৰ যিটো গেছ আছে, এই গেছবিধৰ কাৰণে অ'জন ডিপ্লিশ্যন হৈছে প্ৰাইমাৰিলি। আৰু এই ক্ল'ৰ ফ্ল'ৰ কাৰ্বনটো ক'ত ইউজ কৰা হয় বুলি যদি প্ৰশ্ন আহে, আনচাৰ হ'ব ৰিফ্ৰিজাৰেটৰ আৰু এয়াৰ কণ্ডিচনাৰ। আমাৰ মানুহৰ ঘৰত যিবোৰ ৰিফ্ৰিজাৰেটৰ থাকে বা এয়াৰ কণ্ডিচনাৰ থাকে, তাত বিশেষকৈ এই ক্ল'ৰ ফ্ল'ৰ কাৰ্বন গেছবিধ ইউজ কৰা হয়, আৰু ই মুখ্য কাৰণ হয় আমাৰ অ'জন স্তৰটো ক্ষয় যোৱাত। অ'কে, নিশ্চয় বুজি পালে আপোনালোকে। নেক্সট প্ৰশ্নটিত আমাক সুধিছে, হোৱাট ইজ দি SI ইউনিট ফৰ মেজাৰিং ইণ্টেনচিটি অফ ছাউণ্ড? ছাউণ্ড বা শব্দৰ প্ৰৱণতা জোখা যন্ত্ৰটোৰ নাম কি, শব্দৰ প্ৰৱণতাৰ একক কি? ঠিক আছে, চ' এককটো সুধিছে ইয়াত। আনচাৰটো হৈছে ডেচিবেল। চ' ডেচিবেল হৈছে শব্দৰ একক। নেক্সট প্ৰশ্ন, হুইচ ভিটামিন হেল্পছ ইন ব্লাড ক্লটিং? খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এইটো। এই প্ৰশ্নটি আগৰ এক্সামবোৰতো আমি যথেষ্ট সংখ্যক দেখিবলৈ পাইছোঁ। এই প্ৰশ্নটি আহে যে তেজ গোট মৰাত কোনবিধ ভিটামিনে সহায় কৰে? আনচাৰ হৈছে ভিটামিন কে। গতিকে ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, ভিটামিন কেৰ সহায়ত তেজ গোট মাৰে। অ'কে, মনত ৰাখিব আপোনালোকে। নেক্সট প্ৰশ্ন, হুইচ ভিটামিন হেল্পছ ইমিউনিটি অফ বডি? আৰু ইয়াৰ উত্তৰটি নিশ্চয় সকলোৱে জানে যে কোনটো ভিটামিনে আমাৰ বডিৰ যি ইমিউনিটি পাৱাৰ বা ইমিউনিটি শক্তি সেইটো বঢ়োৱাত সহায় কৰে বা প্ৰতিৰক্ষা শক্তি ইনক্ৰিজ কৰাত সহায় কৰে। আনচাৰ হৈছে ভিটামিন চি। অ'কে, চ' ভিটামিন চি হৈছে এনেকুৱা এবিধ ভিটামিন যিটো খালে আমাৰ বডিৰ ইমিউনিটিটো বুষ্ট আপ হয়।
সো নিশ্চয় পাৰিব ইয়াৰ আনচাৰটো। নেক্সট প্ৰশ্ন, নাইট ব্লাইণ্ডনেছ ইজ কজ ডিউ টু দি ডেফিচিয়েঞ্চি অফ, ৰাতি নেদেখা বা কুকুৰী কণাৰ যিটো সমস্যা বা ৰোগ, এই ৰোগটি কি ভিটামিনৰ অভাৱ হ'লে দেখিবলৈ পোৱা যায়? আনচাৰ হৈছে ভিটামিন এ। গতিকে ভিটামিন এৰ অভাৱ হ'লে কুকুৰী কণাৰ ৰোগে দেখা দিয়ে। অ'কে, নেক্সট প্ৰশ্ন সুধিছে, বেৰী বেৰী ইজ কজ ডিউ টু দি ডেফিচিয়েঞ্চি অফ, চ' বেৰী বেৰী নামৰ যিবিধ ৰোগ আছে এই ৰোগবিধ কিহৰ অভাৱ হ'লে দেখিবলৈ পোৱা যায়? আনচাৰ হৈছে ভিটামিন বি ওৱান। চ' বেৰী বেৰী ৰোগৰ বিষয়ে আপোনালোকে আগতে হয়তো পাইছিলে আৰু এই প্ৰশ্নটিও আহি থাকে। চ' বেৰী বেৰী ৰোগ ভিটামিন বি ওৱানৰ অভাৱ হ'লে মানুহৰ শৰীৰত দেখা দিব পাৰে। নেক্সট প্ৰশ্নলৈ আগবাঢ়ো, দি লাইটেষ্ট এলিমেণ্ট নোন ইজ, সকলোতকৈ পাতল এলিমেণ্টটো কি হয়? আনচাৰ হৈছে হাইড্ৰজেন। আৰু প্ৰশ্নটিত এনেকৈও আহিব পাৰে যে সকলোতকৈ পাতল গেছবিধৰ নাম কি, তেতিয়াও আমাৰ আনচাৰটো হ'ব হাইড্ৰজেন। অ'কে, নেক্সট প্ৰশ্ন সুধিছে, হোৱাট ইজ দি ইউনিট ইউজ টু মেজাৰ ইলেক্ট্ৰ'মটিভ ফ'ৰ্চ, চ' ইলেক্ট্ৰ'মটিভ ফ'ৰ্চৰ ইউনিটটো সুধিছে, আনচাৰ হৈছে ভল্ট। চ' মনত ৰাখিব আপোনালোকে। নেক্সট প্ৰশ্নটি ইয়াত আমাক সুধিছে, হুৱেন উইল দি চাউণ্ড বি পেইনফুল টু দি ইয়েৰ্ছ, যিকোনো এটা শব্দ আমাৰ কাৰণে কেতিয়া কষ্টকৰ হয়? অ'কে, আমি শব্দ শুনিয়ে থাকোঁ পৰাপক্ষত, কিন্তু শব্দৰ এটা লেভেল আছে, যিটো লেভেলৰ ওপৰত যদি যায় তেতিয়া আমাৰ কাণে কষ্ট পায়। আৰু আনচাৰটো হৈছে হুৱেন দি চাউণ্ড ইজ এবভ 120 ডেচিবেল। অ'কে, চ' যেতিয়া শব্দৰ প্ৰৱণতাটো 120 ডেচিবেলতকৈ বেছি হয় তেতিয়া আমাৰ কাণে সেই শব্দটিত কষ্ট পায়। অ'কে, মনত ৰাখিব। নেক্সট প্ৰশ্ন, হাইগ্ৰ'মিটাৰ ইজ ইউজ ফৰ মেজাৰিং, চ' হাইগ্ৰ'মিটাৰ নামৰ যিবিধ যন্ত্ৰ, এই যন্ত্ৰবিধ কি জুখিবলৈ ব্যৱহাৰ কৰা হয়? আনচাৰটো হৈছে এমাউণ্ট অফ ৱাটাৰ ভেপাৰ ইন এয়াৰ, বতাহত থকা যি জলীয় বাষ্প, এই জলীয় বাষ্পক জুখিবলৈ হাইগ্ৰ'মিটাৰ ব্যৱহাৰ কৰা হয় বা হিউমিডিটি জুখিবলৈ ইউজ কৰা হয়। অ'কে, নেক্সট প্ৰশ্ন, লাইট ইয়েৰ ইজ এ ইউনিট অফ, লাইট ইয়েৰ কিহৰ একক হয়? আনচাৰ হৈছে ডিষ্টেন্স, চ' দূৰত্বৰ একক হৈছে লাইট ইয়েৰ। অ'কে, চ' এইখিনি আছিল আজিৰ ভিডিঅ'ৰ ছায়েন্সৰ প্ৰশ্ন। যদি আপোনালোকক ছায়েন্সৰ এনেধৰণৰ ভিডিঅ' আৰু লাগে মোক প্লিজ তলত কমেণ্ট কৰি জনাই দিব, তেতিয়া মই এনেকুৱা ধৰণৰ বেছিক কিছুমান প্ৰশ্ন লৈ আহিম এগেইন ছায়েন্সৰ। চ' এইখিনি আছিল আজিৰ ভিডিঅ'টিত। চ' ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টিত এইখিনিয়ে আছিল, আগলৈ আমি এনেধৰণৰ ভিডিঅ' লৈ আহিম। চ' এইখিনিতে আপোনালোকক মই এটা কথা ক'বলৈ বিচাৰিছোঁ, লাষ্ট আমি যিটো সানমিহলিৰ ভিডিঅ' আগবঢ়াইছিলোঁ প্ৰশ্নোত্তৰৰ, তাৰ দুটা তথ্য ভুলকৈ আগবঢ়োৱা হ'ল। প্ৰথমটো হৈছে শৰাইঘাটৰ যুদ্ধ কোনজন আহোম ৰজাৰ শাসনকালত হৈছিল, তাৰ উত্তৰটি হ'ব লাগিছিল উদয়াদিত্য সিংহ। আৰু লগতে আৰু এটা প্ৰশ্ন আছিল যে কোনজন আহোম ৰজাই পোনপ্ৰথমবাৰৰ বাবে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল, তাৰ উত্তৰটি হ'ব লাগিছিল জয়ধ্বজ সিংহ। ভুল হোৱাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ, আৰু লগতে যিসকলে মোক কমেণ্ট বক্সত ধুনীয়াকৈ আনচাৰটো কৈ দিছিলে তেওঁলোককো অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুতে মোক ধুনীয়াকৈ ডিটেইলছত গোটেই আনচাৰখিনি দি দিছিলে যে এইটো এনেকুৱা ভুল হৈছে বা মিষ্টেকলি এনেকুৱা হ'ল। চ' অশেষ ধন্যবাদ, আগলৈও এনেদৰে সঁহাৰি জনাই যাব বুলি আশা ৰাখিছোঁ। গতিকে আজিৰ ভিডিঅ'টিত এইখিনিয়ে আছিল, যদি চাই ভাল পালে লাইক এটা কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, আৰু যদি আমাৰ চেনেলত আজি প্ৰথম আহিছে তেন্তে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰি দিব। থেংক ইউ ছ' মাছ।